হেল্ল' এভৰিওৱান, আজি আকৌ এটা ঘূৰিবলৈ যোৱা ব্লগ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅ'টো। ব'লক এতিয়া যাওঁ। খুব ভাল পাইছে আৰু খেলিবলৈ পাই। আৰু আমি আহি পালোহি সঁচাকৈয়ে খুব সুন্দৰ ঠাইখন। এতিয়াও ঘূৰা নাই ভালকৈ। এতিয়া সন্মুখতে যিখন এখন ডাঙৰকৈ পাৰ্ক এখন আছে, তাত ল'ৰা ছোৱালী একে সৰুৰ পৰা ডাঙৰলৈকে খেলি থাকিব পাৰিব। আৰু তাকে চাওঁ, অকণ ঘূৰোঁ, আপোনালোকেও চাই থাকিব। পাৰ্কখনৰ ফ্ৰণ্টত হৈছে পিকনিক প্লেচ। আৰু পিকনিকলৈ ল'ৰা ছোৱালী লৈ আহিলে ইয়াত আমনি একেবাৰে নাপাব, সিহঁতে খুব বেছি এনজয় কৰিব। আৰু এতিয়া যাওঁ আমি ওপৰলৈ, ওপৰ ছাইডে কি আছে, মানে এইটো এটা সম্পূৰ্ণ এখন পাহাৰ। আৰু পাহাৰখনৰ ভিতৰতে, পাহাৰখনতে মানে বনাইছে গোটেই পাৰ্কখন। আৰু বিভিন্ন কিছুমান আকৃতি বনাই বনাই থৈছে, যিহেতু এইটো কাঁচৰ হয়। এনেকৈ বহুত দেখিবলৈ পাব। বলক পাৰ্কখন আছে জাগিৰোড নিজৰা পাৰ নামটো। কিন্তু জাগিৰোড মেইন ৰোডৰ পৰা অকণমান সোমাই আহিয়ে পাৰ্কখন পায়। খুব সুন্দৰ। ফটো মাৰিম ৰবা, চা আহা, তোমাক নমাই দিওঁ। এটা ৰখা, এইখিনিতে ৰখা মাহী, অ মাহী দিয়া হ'ল। যা ডাইনাচৰটোৰ ওচৰত যা, তোমালোকে এইখিনিতে নাথাকা, মই আঁতৰ পৰা। চাংঘৰ, এই টাইগাৰ কেইটা ওচৰলৈ যাবা, তেনেকৈ বনাইছে নেকি, ঠিক নাই। এই চুমন ৰবা ৰবা ৰবা, দিব চাংঘৰ পৰিবা, দেই বাগৰি বাগৰি পৰিবা। কিন্তু শিলা যোনদিনাখন ফুলাৰ বনাই থৈ দিছে, লং ভিডিঅ'ত ল'বলৈ আহিব। বলা বোলে পানীকেইটা চুবলে, শিল বগাইছে। ও এইটো বাগৰিব, থে তেৰি তিতা মিতা নকৰিবা সুমন, চিচি পানীয়া। ৰবা ফটো মাৰিম, ৰৈ থাকা, তিনিওটা ধুনীয়াকে ৰৈ থাকা। ইয়াত যে তোমাৰ সুমন পৰি গলে তোমাৰ মাথাটো ভাঙি থাকিব। দেখিছ, ধুনীয়া ৰিজৰ্ট এখন দেখুৱাইছিলে, ক'ত গ'ল বা দিছে একদম বাবা। আহা হ'ল, আহা অ
I know how to go. I know my hand can't go. I can eat. আৰু ঘূৰি ঘূৰি আমাৰ গৰম লাগিলে ভাবিলোঁ আইচক্ৰীম এটা এটা খাই লওঁ আৰু এইটো বছৰৰ গৰমৰ দিনৰ প্ৰথমটো আইচক্ৰীম খাই লৈছোঁ সকলোৱে খাই ল'লোঁ ডাঙৰ সৰু আৰু ইয়াতে এখন সৰুকৈ হোটেলো আছে য'ত নেকি চাহ তাহ খাব পাৰি আৰু তাকে এতিয়া আমি আইচক্ৰীম এটা খাই ল'লোঁ হ'ব দিয়া আৰু এইখনেই হৈছে ফ্ৰণ্টৰ ফিল্ডখন ইয়াত গাড়ী চাড়ী ৰাখে বাৰু সেইফালে ভিতৰলৈ গৈ পিকনিক খাব পাৰে এতিয়া আমি চাই কৰি আহিলোঁ এতিয়া আমি গৈ থাকোঁ আগত ঘূৰি কৰি আহিলোঁ আৰু আশা কৰিলোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু নিশ্চয় যাব খুব ধুনীয়া এখন ধুনীয়া পাৰ্কখন ল'ৰা ছোৱালীক লৈ আবেলি টাইমত ফ্ৰী টাইম এনজয় কৰিব আহিব পাৰিব আৰু ভিডিঅ'টো বেছি দীঘল নাই ইমানেই বাহিৰত আমি কিবা এটা খোৱা বোৱা কৰি মেলি আহি পেলাই